আজি দুটা টাইপত মাছ পাতত দিম, এটা সৰিয়হৰ লগত আৰু এটা অলপ মছলা দি পেলাই। এয়া হৈছে ৰূপচন্দা আৰু এয়া হৈছে কৰ্চ মাছ। তো এই তিনি পিচ মছলা মানে মছলা দি পেলাই বনাম। এই তিনি পিচটো এয়া কাশ্মীৰ দিছোঁ, তাৰপিছত অকণমান দিছোঁ ধনিয়া আৰু অকণমান দিছোঁ এয়া গৰম মছলা আৰু তাৰপিছত দিছোঁ এয়া জিৰা। নেক্সট ইয়াতে দিছোঁ মিঠাতেল, তাৰপিছত দিছোঁ অলপমান জালুক আৰু ইয়াত দিছোঁ নিমখ। আৰু ধুনীয়াকৈ এতিয়া আমি ইয়াৰ মেৰিনেশ্যন কৰি ল'ম। আৰু ইয়াত অকণমান আদা নহৰু দিছোঁ। এতিয়া কলপাত এখন ধুনীয়াকৈ মেৰিয়াই ল'ব লাগিব। আৰু নেক্সট এতিয়া এই কচ মাছ দুপিচ মেৰিনেশ্যন কৰিবলৈ লৈছোঁ। প্ৰথমে এতিয়া আদা নহৰু দিছোঁ, তাৰপিছত দিম 3 চামুচ মান সৰিয়হ, বগা সৰিয়হটো লৈছোঁ, হৈ যাব 2 চামুচেই হৈ যাব, ডাঙৰ ডাঙৰ 2 চামুচ দিলোঁ। আৰু তাৰপিছত ইয়াত জোখ অনুযায়ী নিমখ আৰু এতিয়া ধুনীয়াকৈ মেৰিনেশ্যন কৰি ল'ম। আৰু এতিয়া ইয়াতে ধুনীয়াকৈ দি দিব লাগিব। আৰু মই ইয়াতে এপিচ মাছে দিলোঁ, এয়া টোপোলা আমাৰ ৰেডি। দুপিচ দিলে মানে ভালকৈ নিসিজিব, চ' সেইকাৰণে মায়ে এপিচ দিবলৈ গ'লে এপিচ মাছে দিলোঁ। এনেকৈ এতিয়া বনাই ল'ব লাগিব বাকীখিনিও। নেক্সট এতিয়া যোনটো অলপ মছলা দি পেলাই যে আছিলে সেইটো ফ্ৰাই কৰিব লৈছোঁ। অকণমান তেল দি ল'ম কেৰাহীখনত যাতে বস্তুটো লাগি নধৰে, অকণমান তেল দি ল'ম। এতিয়া তেলখিনি গৰম হ'ব দিওঁ। তেল গৰম হ'লত এনেকৈ দি দিম ধুনীয়াকৈ। তাৰপাছত ভাতখন মাৰি দিব লাগিব ধুনীয়াকৈ। এতিয়া এনেকৈ লুটিয়াই পেলাই মাজে মাজে লুটিয়াই থাকিম আৰু বনাই থাকিম, একেবাৰে খোৱা সময়তে দেখাম আপোনালোকক। চ' ফাইনেলি আমাৰ যি খানা আছে ৰেডি হৈ গ'ল। দুটা ভাগৰ মাছ আছে, এইটো হৈছে মছলা মাছটো, মছলা দি পেলাই মেৰিনেশ্যন কৰাটো, আৰু এয়া হৈছে ভাপত দিয়াটো। তাৰপিছত দাইল আছে, চালাড আছে। সেয়া ফাৰ্ষ্ট যোনটো দাইল আছে, দাইলটো মই খাই লওঁ। সেয়া দাইলটো মজা বনিছে। ভাজি দুবিধ আছে, কেৰেলা আলু ভাজি। দাইলটো বঢ়িয়া বনিছে। বেঙেনা ফ্ৰাই দাইল ধুনীয়াকৈ ফিনিচ হৈ গ'ল, চালাড। ৱাও, অহ' বাহ, অহ' আল্টিমেট। এয়া অলপ লৈ লওঁ।
ओके ধুনীয়াকে সানি লওঁ অলপ সৰিয়হ মাছটো কিন্তু মজা হৈছে দেই মজা হৈছে ৰিয়েলি আল্টিমেট অলপ চাল লৈ লওঁ হ'লে নিৰা চাওক Wow. এটা নেক্সট ৰেচিপিটো ট্ৰাই কৰিম আৰু এইটো হৈছে ফ্ৰাই কৰিছিলোঁ সেইটো সেইটো ভাপত দিয়া আছিলে এইটো ফ্ৰাই কৰা বাহ এই পিছত বাহ কি ধুনীয়া একদম লাল লাল জোল পূৰা মছলাদাৰ দেখাই দিছোঁ ওচৰৰ পৰা গোন্ধটো কিন্তু বৰ ধুনীয়া আহিছে ফাৰ্ষ্ট মাছটো খাই চাম বঢ়িয়া আছো কলপাতৰ ধুনীয়া টেষ্ট আহিছে এতিয়া অকণমান সানি লওঁ আৰু ইয়াতকৈ খালি ভাপত দিলে বেছি টেষ্টি হৈছে ৰেচিপিকেইটা মজা লাগিলে আপোনালোকে ট্ৰাই কৰিব মই চবতকৈ ভাল পালোঁ ভাপত দিয়াটো ট্ৰাইখন সেইটো ভাল লাগিছে খালি মানে ভাপত দিয়াটো টেষ্টটো ইয়াতকৈ অলপ বেছি ভাল লাগিছে আৰু ইয়াৰ ফিনিছ কৰি পেলাই পাপৰখিনি
Salad. So, how could I be reduced? I have palpable, the deep palpable like or second parable, Hodaikodens or Bissaribo, Bogoman Lokam Gazabai in Honey Hopolware, Hoda High Hibulis, as I will go.